So hey guys, welcome back to my channel. Another tip vlog lo apnalo khokolo ke swagatam guys. Aji goi asu mor khokor khorot goi asu guys. Mane mor husband or khorot goi asu. Bohu ke din thakilu mor mar khorot bohu ke din thakilu. Aru etia jabole ulaisu. Ajir pora aru najanu ketia ahim. Kiba kamor khujo khubida ha khubida ulale hai ahibo parim. Kintu ene ahibo nuarim. তো আজি যাবলে উলাইছো তো আপোনালোক গই গই রাস্তাত ভিডিওটো ভিডিও দেখুৱা বলে চেষ্টা কৰিম দৃশ্যখিনি কিমান সময় লাগে কিমানখিনি সময় লাগে কেনেকুৱা দৃশ্য গটেখিনি আপোনালোক দেখুৱা বলে চেষ্টা কৰিম তো চাই থাকক ভিডিওটো গাইস কিপ ওয়াচিং গাইস লগ পাই আছো মোৰ হাজবেন্ডৰ ঘৰত সো ফাইনালি গাইস মা আৰু মই পিলপিলিত বহি লৈছো আৰু মায়ে মক থব আহিছে যেতিয়া মাও আছে লগত পিলপিলিত বহি লৈছো গাইস আৰু এয়া গাইস রাস্তাত বহি বহি গৈ আছো আৰু অলপ কিছুখন পিছত ঘৰ পামি গৈ মানে মোৰ হাজবেন্ডৰ ঘৰ গৈ পামি আৰু কিছু সময় পিছত আৰু এয়া গাইছ ফাইনালি বিকিনদি পালো এয়া হৈছে বিকিনদি আৰু চাওক পানী যে ইমান ইমান স্পীড মানে ইমান মানে তীব্ৰ গতিৰে পানী একদম মানে বৈ গৈ আছে চাওক একদম তীব্ৰ গতিৰে পানী বৈ গৈ আছে মানে বৈ গৈ আছে এই বিকিনদি গাইস বিকিনদি পালো আৰু কিছু সময় পিছত পামে সো ফাইনালি গাইস এয়া হৈছে আমাৰ গাঁৱৰ ৰাস্তা মানে গাঁৱৰ মানে মোৰ হাজবেন্ডৰ গাঁৱৰ ৰাস্তা এয়া হৈছে আহি পালোঁ আৰু গাইস সৌটো যে নীলা নীলা ৰঙৰ যে ঘৰটো দেখা পাইছে সৌটোৱে হৈছে মোৰ হাজবেন্ডৰ ঘৰ সো ফাইনেলি গাইস ঘৰ আহি পালোঁ মা আৰু মই হাও কিয়ে ঘৰত কোনো মানুহ দুনু নাই নেকি ঘৰত দুখন আহি কোনো কাকো দেখাই পোৱা নাই কাকো দেখিয়েই পোৱা নাই গাইজ মা বা ক'ত গৈছে গাইজ মোৰ মানে শাহুমা ক'ত বা গৈছে আৰু এয়া হৈছে মোৰ শাহুমা গাইজ মোৰ মাই মাদাৰ ইনলো সো ফাইনালি গাইজ ঘৰ আহি পালোঁ আৰু দেখিছে নে কিমান ৰ'দ দিছে বহুত ৰ'দ দিছে আজি দেখা পাইছে নে কিমান ৰ'দ বহুত তামাম গৰমো দিছে আজি বহুত গৰম দিছে তামাম ৰ'দ দিছে আৰু দেখিছে নে কিমান কাপোৰ ফুকা দি থৈ দিছে গাইজ ফাইনেলি গাইছ আহি পালোঁ বাপ্পা ও ইমান গৰম আৰু হ'ল তাতে ল'ৰা ছোৱালীবোৰে সৰু সৰু ল'ৰা ছোৱালীবোৰে কিবা লিখিব দিছে তাতে শিক্ষকে কিবা লিখিব দিছে ভণ্টি আহি আছে আৰু দেখিছেনে সৌটো আমাৰ বাগান বাগানত গছবিলাক বিভিন্ন ধৰণৰ গছ আছে আম গছটো কাটি দিছে